সৰুপোনা মানুহ হ'ব বুলি আছিল আশা মাক বাপেকৰ। কতনা কষ্টৰে একোলা দুকোলাকৈ সৰুপোনাক কৰিছিল ডাঙৰ। নিজে লঘৰত কটাই বাপেকে কৰিছিল মনৰ আশা পূৰণ। দুগালত চুমা খাই হেঁপাহত মাকে বুকুত লৈ কৰিছিল মৰম। শুৱলা কণ্ঠৰে গাইছিল নিচু কণী গীতৰ পুলি। বুকুৰ আমঠু সৰুপোনা মোৰ টোপনি যাওঁ বুলি। কেতিয়াবা উজাগৰে নিশাটি কটাইছিল সৰুপোনা পৰিলে জ্বৰত। ভাবিছিল মনত কণাৰ লাখুটি হ'ব পোনাটি আমাৰ বুঢ়া বয়সত। কেতিয়াবা সৰুপোনাই কথাখনি তিয়ালে দিছিল শুকান কথা পাৰি। তিতা কথাখনিত সৰুপোনাৰ মৰমত মাকে থাকিছিল পৰি। আঙুলিৰ মূৰত ধৰি বিশাল পৃথিৱীখনি দিছিল চিনাকি কৰি। পিতৃৰ কান্ধত উঠি মৰমৰ পোনাটিয়ে চলাইছিল প্ৰথম খনি গাড়ী। আঙুলিৰ মূৰত ধৰি অ আ ক খ দিছিল ভালদৰে চিনাই। প্ৰতিটো জন্মদিনত সৰুপোনাৰ মাকে দিছিল একোখন শৰাই। বুকুৰ ৰুমেৰে সৰুপোনাক মাকে তুলি তালি কৰিলে ডাঙৰ। অকণমানি মুখখনিত পাহৰি পেলাইছিল দিনটোৰ দুখ পিয়াহ ভাগৰ। কেনেবাকৈ ক'ৰবাত দুখ পালে পোনাটিয়ে আহিছিল দুয়ো দৌৰি। চাই থাকিছিল আলি বাটলৈ বিদ্যালয়ৰ পৰা নহালৈ ঘূৰি। সেই পোনাটি ডাঙৰ হ'ল আজি, পিতৃ মাতৃক কৰিলে অনাথ। নিস্বাৰ্থ মৰমৰ বাবত বাৰু সৰুপোনাই দুখ দিলে কিহৰ প্ৰমাণ। বুকুৰ মাজত ৰখা পিতৃ মাতৃৰ বাবে নহ'ল তাৰ অট্টালিকাত ঠাই। ধনৰ ধনী হৈও মনৰ দুখীয়া সৰুপোনাৰ দৰে নাই। দুৰ্ভগীয়া পিতৃ মাতৃক সৰুপোনাই আজি এৰিলে পথৰ দাঁতিত। মনৰ কষ্টত দুয়োৱে কান্দিছে কুঁৱৰী সোণালী অতীত। কিমান যে আশা পুহি ৰাখিছিল বুকুৰ পোনাটিক লৈ, সিও আজি আলৈ এথানি কৰিলে চহৰৰ নাম জ্বলা উকিল হৈ। ঘৰৰ কাষত পিৰালিৰ চুকত দিলে এটি জুপুৰি সাজি। নৰিয়াত পৰি থকা মৰমৰ পিতৃ মাতৃক নাচালে এবাৰলৈ ঘূৰি।